নমস্কাৰ, জি কে এচিভাৰ্ছ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনালোঁ। আজিৰ ভিডিঅ'টোত লৈ আহিছোঁ আছাম জি কে ছিৰিজৰ মষ্ট ইম্পৰ্টেণ্ট এম চি কিউজৰ Part-30। Part-29লৈকে ভিডিঅ'ছ আপলোড কৰা হৈ গৈছে। ডেছক্ৰিপশ্যন বক্সত বা আই বাটনত ইয়াৰ লিংক পাই যাব, গতিকেলৈ আপোনালোকে ভিডিঅ'ছসমূহ চাবলৈ নাপাহৰিব। যিহেতু আপকামিং কম্পিটিটিভ এক্সাম বা অসম চৰকাৰৰ বিভিন্ন ধৰণৰ এক্সামৰ বাবে ভিডিঅ'ছকেইটা ইম্পৰ্টেণ্ট হ'ব পাৰে, আহকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি ভিডিঅ'ৰ প্ৰথমটো প্ৰশ্ন, ইন হুইচ ইয়েৰ দ্য শ্বিলং ক্লাব ৱাজ এষ্টাব্লিছড, কোন বছৰত বা কোন চনত শ্বিলং ক্লাব স্থাপন কৰা হৈছিল। অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 1878 অৰ্থাৎ 1878 চনত। এতিয়া কুৱেশ্যনটোলৈ, কুৱেশ্যন নম্বৰ 3, ফৰ হুইচ ফিল্ম পাৰভিন চুলতানা অন দ্য বেষ্ট ছিংগাৰ ফিল্মফেয়াৰ এৱাৰ্ড, কোনখন ছবিৰ বাবে পাৰভিন চুলতানাই শ্ৰেষ্ঠ গায়ক ফিল্মফেয়াৰ বঁটা লাভ কৰিছিল। অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ কুদৰত। এইখিনিতে আমি জানি থওঁ, চি ৱাজ এৱাৰ্ডেড দ্য পদ্মভূষণ বাই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ইন 2014 অৰ্থাৎ 2014 চনত ভাৰত চৰকাৰে তেখেতক কি বঁটাৰে সন্মানিত কৰিছিল, পদ্মভূষণ বঁটাৰে। এণ্ড দ্য সংগীত নাটক একাডেমী এৱাৰ্ড বাই দ্য সংগীত নাটক একাডেমী ইন 1998 অৰ্থাৎ 1998 চনত সংগীত নাটক একাডেমীয়ে তেখেতক সংগীত নাটক একাডেমী বঁটাৰে সন্মানিত কৰিছিল। আৰু পাৰভিন চুলতানাৰ ক'ৰ হয়, অসমৰ নগাঁও জিলাৰ। নেক্সট কুৱেশ্যন নম্বৰ 4, হু ৱাজ দ্য ফাৰ্ষ্ট ফিমেল চিফ মিনিষ্টাৰ অফ আছাম, অসমৰ প্ৰথমগৰাকী মহিলা মুখ্যমন্ত্ৰী কোন আছিল। অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ আনোৱাৰা টাইমুৰ। নেক্সট কুৱেশ্যন নম্বৰ 5, হু ইজ পপুলাৰলি নোন এজ ৱৰ্ডছৱৰ্থ অফ আছাম, অসমৰ ৱৰ্ডছৱৰ্থ নামেৰে কাক জনা যায় বা কোন জনপ্ৰিয়। অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ৰঘুনাথ চৌধুৰী। মনত ৰাখিব, অসমৰ ৰঘুনাথ চৌধুৰীক কি বুলি জনা যায়, ৱৰ্ডছৱৰ্থ অফ আছাম বুলি জনা যায়। নেক্সট কুৱেশ্যন নম্বৰ 6, হু ডিৰেক্টেড দ্য নেশ্যনেলি একলেইমড ফিল্ম হালধীয়া চৰাই বাওধান খায়, ৰাষ্ট্ৰীয়ভাৱে প্ৰশংসিত চলচ্চিত্ৰ হালধীয়া চৰাই বাওধান খায় কোনে পৰিচালনা কৰিছিল। অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি জাহ্নু বৰুৱাই। কিছু নেক্সট কুৱেশ্যনটোলৈ, কুৱেশ্যন নম্বৰ 7, হুইচ আছামিজ এক্ট্ৰেছ এক্টেড ইন দ্য ফিল্ম বণ্ডিত কুইন, বণ্ডিত কুইন নামৰ চলচ্চিত্ৰখনত কোনগৰাকী অসমীয়া অভিনেত্ৰীয়ে অভিনয় কৰিছিল। অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ সীমা বিশ্বাস। বণ্ডিত কুইন ইজ এ 1994 ইণ্ডিয়ান হিন্দী লেংগুৱেজ বায়'গ্ৰাফিকেল ফিল্ম বেছড অন দ্য লাইফ অফ ফুলন দেৱী। ফুলন দেৱী ৱাজ এন ইণ্ডিয়ান ফিমেল ৰাইটছ এক্টিভিষ্ট, বণ্ডিত এণ্ড পলিটিচিয়ান ফ্ৰম দ্য সমাজবাদী পাৰ্টি, হু লেটাৰ ছাৰ্ভড এজ মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট। নেক্সট কুৱেশ্যন নম্বৰ 8, ইন হুইচ ইয়েৰ মণিৰাম দেৱান ৱাজ হেংড, কোন বছৰত বা কোন চনত মণিৰাম দেৱানক ফাঁচি দিয়া হৈছিল। অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি 1858 অৰ্থাৎ 1858 চনত। নেক্সট কুৱেশ্যন নম্বৰ 9, হু ডিৰেক্টেড নেশ্যনেলি একলেইমড ফিল্ম দীনবন্ধু, ৰাষ্ট্ৰীয়ভাৱে প্ৰশংসিত বা চৰ্চিত চলচ্চিত্ৰ দীনবন্ধু কোনে পৰিচালনা কৰিছিল। অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি মুনীন বৰুৱা। মনত ৰাখিব, দীনবন্ধু যিখন চলচ্চিত্ৰ সেইখন কোনে পৰিচালনা কৰিছিল, মুনীন বৰুৱাই। নেক্সট কুৱেশ্যন নম্বৰ 10, হুইচ ছাইণ্টিষ্ট ফ্ৰম আছাম ৱাজ ইনভল্ভড উইথ চন্দ্ৰায়ন 1, অসমৰ কোনগৰাকী বিজ্ঞানী চন্দ্ৰযান 1ৰ সৈতে জড়িত আছিল। অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ জিতেন্দ্ৰ নাথ গোস্বামী। নেক্সট কুৱেশ্যন নম্বৰ 11, হু ৰট দ্য পইম সাগৰ দেখিছা, সাগৰ দেখিছা নামৰ যিটো জনপ্ৰিয় কবিতা, সেই কবিতাটো কোনে লিখিছিল। অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি দেৱকান্ত বৰুৱাদেৱে। নেক্সট কুৱেশ্যন নম্বৰ 12, হু মেড হিজ ফাৰ্ষ্ট ডকুমেণ্টেৰী অন কাজিৰঙা নেশ্যনেল পাৰ্ক, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ওপৰত তেওঁ প্ৰথম তথ্যচিত্ৰ কোনে নিৰ্মাণ কৰিছিল। অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ডক্টৰ ৰবীন বেনাৰ্জীয়ে। নেক্সট কুৱেশ্যন নম্বৰ 13, হু এমং দ্য ফলোয়িং ইজ বেষ্ট নোন এজ এ ঢোল প্লেয়াৰ, নিম্নলিখিত কোনজন ঢোলবাদক হিচাপে সৰ্বাধিক পৰিচিত। অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ মোঘাই ওজা। নেক্সট কুৱেশ্যন নম্বৰ 14, হু ইজ কল্ড দ্য ফাদাৰ অফ দ্য বড়োজ, কাক বড়োসকলৰ পিতৃ বুলি কোৱা হয় বা বড়োসকলৰ জনক বুলি কাক জনা যায়। অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি উপেন্দ্ৰনাথ ব্ৰহ্মদেৱক। আহিছোঁ আজি ভিডিঅ'টোৰ একেবাৰে শেষৰটো প্ৰশ্নলৈ, কুৱেশ্যন নম্বৰ 15, হুইচ পাৰ্চনেলিটি অফ আছাম ছাৰ্ভড এজ দ্য গভৰ্ণৰ অফ পঞ্জাৱ, অসমৰ কোনগৰাকী ব্যক্তিয়ে
পঞ্জাবৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, মহেন্দ্ৰ মোহন চৌধুৰীয়ে। গতিকে আজিৰ ভিডিঅ'টো ইমানতে শেষ হৈছে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে থেংক ইউ ছ' মাছ। আৰু যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেতিয়া লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে মই আপলোড কৰা প্ৰত্যেকটো ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পায়। ধন্যবাদ।